ফ্ৰেণ্ডছ মই আহি পাই গ'লোঁ ইটানগৰ যোৱা ৰাস্তা খুব ধুনীয়া লাগে এইটো নতুন 4 লেন ইটানগৰলৈ বনাইছে অৰুণাচল প্ৰদেশৰ মই আহি পালোহি এইফালে গ'লে আমি গুৱাহাটী তেজপুৰ আৰু বিশ্বনাথ চাৰিআলিলৈ গৈছে এইটো ৰাস্তা আৰু আমি যাম এইফালে ইটানগৰ খুব ধুনীয়া বনাইছে এইটো ভাল লাগিছে পৰিৱেশটো দেখাবলৈ যত্ন কৰিলোঁ এতিয়া আমি যাম আপোনালোকে দেখিলে মাজুলীৰ পৰা আহি আমি কেনেকৈ নাও পাৰ হৈ আহি পালোহি ধুনীয়া চাৰ্কুল ফালে বনাইছে আমি পুনৰ যাত্ৰা কৰিম ইটানগৰলৈ বুলি আপোনালোকে চাই থাকিব আমাৰ ভিডিঅ' আজি ইটানগৰত বহুত ধুনীয়া আপোনালোকক ভিডিঅ' দিবলৈ যত্ন কৰিম গতিকে গৈ থাকোঁ আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই থাকিব বন্ধুসকল আহি মই পাই গ'লোঁ ইটানগৰ এতিয়া এটা গেট আছে এইখিনিতে গহপুৰৰ পৰা আহি যিখন গেট পাইছোঁ অলপ আগত আছে সেই গেটত আমি পাছ দেখাব লাগিব আৰু ইটানগৰ সোমাব লাগিব মাত্ৰ 21 কিলোমিটাৰ গ'লে আমি ইটানগৰ টাউন পাম মেইন টাউন আৰু এইফালেদি যদি যাওঁ নাহৰ লগুণলৈ হ'ব আমাৰ 34 কিলোমিটাৰ আৰু ইটানগৰখন বৰ ধুনীয়া জেগা অৰুণাচল প্ৰদেশৰ কেপিটেল হয় খুব সুন্দৰকৈ বনাইছে আৰু ৰাস্তা দেখিছে কিমান ধুনীয়াকৈ বনাইছে গতিকে খুব ধুনীয়া দেখাম আৰু মই আপোনালোকক দেখাবলৈ যত্ন কৰিম আজি অৰুণাচলৰ আটাইতকৈ ওখ যিটো টিলা অৰুণাচলৰ সকলোতকৈ ওখ টিলাটোত মই আজি উঠিম আৰু আপোনালোকক দেখাম খুব ধুনীয়া পৰিৱেশ আপোনালোকে চাব আমাৰ ভিডিঅ'টো আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আনকো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আহক এতিয়া আমি ইটানগৰলৈ প্ৰৱেশ কৰোঁ বন্ধুসকল আমি ইটানগৰ পোৱা নাই ইটানগৰত পাওঁ ঠিক হেল্ল' তেনেকুৱাতে মানে আমি এখন বজাৰ দেখিলোঁ খুব ধুনীয়া সুন্দৰ বজাৰ বহি আছে ডাঙৰ বজাৰ অলপ চাম বুলি ৰ'লোঁ কিনো পায় অকণমান আপোনালোকেও চাব নেকি ঠিক আছে যদি সময় হয় লগত দেখাই দিছোঁ এইখন বজাৰ মোৰ বেক চাইডে এখন ধুনীয়া এখন বজাৰ ইয়াৰ ল'ৰাবিলাকে মানে মানুহবোৰে কেমেৰা মানে ভিডিঅ' কৰি থকা দেখিলে ধুনীয়া ৰেছপন্স দিয়ে আচ্ছা আমি এতিয়া গৈ থাকোঁ বন্ধুসকল চকু মেলিবই পৰা নাইতো নাই মোৰ মানে এটা প্ৰব্লেম চলি আছে মোৰ সাংঘাতিক ধৰণৰ চৰ্দি মানে কি অলপ দিনৰ আগতে মই সেই বডাক ভিলেজ গ'লোঁ অৰুণাচলৰে তাত পানী চেঞ্জ হ'ল আকৌ ঘৰত থাকিলোঁ কিছুদিন তাত পানী চেঞ্জ হ'ল আকৌ আজি আহি ইয়াত পালোহি ইটানগৰ টাউনখন ৰাতি ইয়াৰ পৰা দেখাম বহুত ধুনীয়া লাগিব অলপ আপোনালোকে লক্ষ্য কৰি দেখিব পাৰিব চাগে খুব ধুনীয়া দেখিছে সেইবোৰ বগা এইবোৰ ঘৰ ইটানগৰ টাউনত গোটেই পাহাৰহে ইয়াত বহুত ওপৰত আছোঁ আমি ইয়াতকৈ ওপৰত যাম আমাৰ ইয়াতে এটা মোৰ লগৰ আছে জ্যোতিষ বুলি
তাৰ ঘৰত থাকিম আজি তাৰ ৰুমত সি ইয়াত চাকৰি কৰে তাৰ ঘৰ লখিমপুৰ ডিষ্ট্ৰিক্ট হয় জ্যোতিষে মানে অৰুণাচল PHCত চাকৰি কৰে সি মাতিলে আজি বিশেষকৈ তাৰ কাৰণে অহা হ'ল তাৰ ল'ৰাটোৰ আয়ুষৰ আজি বাৰ্থডে আৰু সি মানে মোক বিৰাট ভাল পায় কেলৈ নাজানো আৰু সেইটো কাৰণে আহিলোঁ আৰু মই ভাবিলোঁ আহিছোঁ যেতিয়া ভিডিঅ' অকণমান কৰোঁ আৰু আমাৰ চেনেলৰ যিখিনি মানে আমাৰ দৰ্শক আছে যিখিনি আমাক ভাল পায় আমাক মৰম দিয়ে আমাৰ ভিডিঅ' চাই বা শ্বেয়াৰ কৰে সেইখিনি তই আহিলে যাম এইটো জ্যোতিষ এতিয়া জ্যোতিষ ক'ত যাব জ্যোতিষ যাব আমি 4টা আহিছিলোঁ তাৰে মোৰ ভাইটিটো বাইকখন লৈ ওলাই গ'ল হেলমেট নিপিন্ধাকৈ গৈছিলে পুলিচে ধৰি থৈছে সি এতিয়া উদ্ধাৰ কৰিব মই নাযাওঁ সি তাক উদ্ধাৰ কৰি আনিব তাৰপিছত আমি ভিডিঅ' দেখাম ন নতুন বহুত ধুনীয়া ইয়াত ভিডিঅ' আছে আমি দেখাম তই আহিলে যা কথাবোৰ তেনেকুৱা মানে তাক মই হাক দিছিলোঁ বোলো তই নাযাবি ওলাই সি ফটকৈ ওলাই গুচি গ'ল তলৰ পৰা আহোঁ বুলি আমি বহুত ওপৰত আছোঁ তাকে সেই হেলমেট ধৰিছে আৰু নতুন আছিলে বাইকখন বুলেট বাইক এখন আছিলে আৰু সেইখন ধৰি গৈছে এতিয়া জ্যোতিষ গৈছে উদ্ধাৰ কৰিবলৈ পাৰিব সি চিনাকি আছে মোৰো চিনাকি আছে ইয়াত SP অফিচত বাৰু হৈ যাব সেইটো কথা নাই আপোনালোকে চাওক নাই পাহাৰটো কিমান ধুনীয়া লাগিছে মই চান্সতে পাই পেলাই ভিডিঅ'টো কৰি থৈছোঁ এইটো কাৰণে আকৌ বেলেগ জেগা চাবলৈ গুচি যাম হয়তো থাকি যাব এইটো সেই কোনোবা এজন অৰুণাচল প্ৰদেশৰ MLA এটাৰ ভায়েকৰ বোলে ঘৰ বৰ ধুনীয়াকৈ বনাইছে ঘৰটো কিবা TK কোম্পানী নে কি TK কোম্পানীৰ মালিকৰ ঘৰ বুলি কৈছে বহুত ঘৰ আছে মানে তেখেতে ইয়াতো এটা বনাইছে ভাল লাগিছে দেখি জেগাটো বহুত হাইটত আছোঁ মানে বহুত হাইটত আছোঁ ইয়াৰ পৰা ধৰিব নোৱাৰি আপোনাৰ ইমান ধৰিব নোৱাৰিব এইটো ভিডিঅ'ৰ পৰা মই DSLR দি পেলাই কৰিম কাইলৈ ভিডিঅ' তেতিয়া মই দেখাম বাৰু ঠিক আছে আপোনালোকে চাই থাকিব আমাৰ ভিডিঅ' মই দেখাম ইয়াত আছে গংগা লেক বুলি এটা লেক আছে বৰ ধুনীয়া ওচৰ আছে এটা মানে অৰুণাচল ভিউ পইণ্ট বুলি তাতে আছে আপোনাৰ আছে আছাম ৰাইফলছৰ মানে য'ত ফ্লাইং কেম্প আছে য'ত মানে ট্ৰেইনিং মানে ফ্লাইং হয় সেয়া আছে ওচৰত আৰু এটা লেক আছে তাৰ নামটো পাহৰি গৈছোঁ কিবা আছিলে মই যাম দেখাই দিম কিন্তু আপোনালোকে আমাৰ কৰিব ভিডিঅ'খিনি চাবৰ কাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব ছাবস্ক্ৰাইব কৰাৰ পিছত আপোনালোকে পাই থাকিব আৰু মই যত্ন কৰিছোঁ আমাৰ চেনেলৰ থ্ৰুৱেদি মই যথেষ্ট ইফালে সিফালে ঘূৰি ফুৰোঁ আৰু বিশেষকৈ অৰুণাচললৈ মই আহি থকাই হয় গতিকে আশা ৰাখিছোঁ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো চাই এটা কমেণ্ট কৰিব এতিয়া আমি গৈ থাকোঁ এটা বেলেগ ভিডিঅ'ৰ কাৰণে থেংক ইউ